Oh. वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा নমস্কাৰ বেদিক এষ্ট্ৰলজি আছামৰ সকলো বন্ধু বান্ধৱীলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ লৈ আহিছোঁ আপোনালোকৰ আজি দিনটোৰ দিনপঞ্জী আজি ষোল্ল ভাদ চৈধ্যশ একত্ৰিছ ভাস্কৰব্দ সোমবাৰ আৰু ইংৰাজী দুই ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছ চন ভাৰতীয় আজি এঘাৰ ভাদ আৰু মং আঠাইছ ছফৰ আজি সূৰ্যোদয় প্ৰাত ঘণ্টা পাঁচ বাজি পাঁচ মিনিট একত্ৰিছ ছেকেণ্ডত আৰু সূৰ্যাস্ত সন্ধ্যা পাঁচ বাজি পঁয়ত্ৰিছ মিনিটত ব্ৰহ্মুহুৰ্তিক সূৰ্যোদয়ৰ আঠচল্লিছ মিনিট পূৰ্বৰ সময়খিনি যোগ সাধনা জপ তপ বীজ মন্ত্ৰৰ সাধনাৰ কাৰণে অতি উত্তম সময় আৰু আজি কৃষ্ণা চতুৰ্দশী তিথি ৰাতিপুৱা পাঁচ বাজি বাইছ মিনিট বাৰ ছেকেণ্ডলৈকে আৰু তাৰ পাছতেই অমাৱাশ্য তিথি আৰম্ভ হ'ব আৰু আজি নক্ষত্ৰ হ'ল মঘা ৰাতি বাৰ বাজি বিছ মিনিট ওঠৰ ছেকেণ্ডলৈকে আজিৰ যুগ হ'ল শিৱ যুগ সন্ধ্যা ছয় বাজি ঊনৈছ মিনিট ছয়ত্ৰিছ ছেকেণ্ড পৰ্যন্ত আৰু আজিৰ কৰণ হ'ল শকোণীকৰণ শিৱযুগ অৰ্থাৎ এই যুগত ভক্তি উপাসনা তন্ত্র মন্ত্র যোগ সাধনা আদির প্রতি আকর্ষিত হয় আজির জন্মজাতক আর কোনো মন্ত্র সিদ্ধির কারণে বা যোগ সিদ্ধির কারণে অতি শুভ যুগ আর কল্যাণকামী মহাদেবর দৰে মানি অত্যন্ত বুদ্ধিমান হয় আজির জন্মজাতক আৰু এতিয়া চাওঁ হওক আজিৰ গ্ৰহগণৰ অৱস্থান আজি ৰবি বহি আছে সিংহ ৰাশিত মংগল বহি আছে আজি মিথুন ৰাশিত বুধ বহি আছে কৰ্কট ৰাশিত বৃহস্পতি বিষভ ৰাখিত শুক্ৰ বহি আছে কন্যা ৰাশিত শনি কুম্ভ ৰাশিত ৰাহু মীন ৰাশিত কেটু কন্যা ৰাশিত আৰু আজি চন্দ্ৰ বহি আছে সিংহ ৰাশিতেই গতিকে আজিৰ জন্মজাতকৰ ৰাখি হ'ব সিংহ ৰাশি ক্ষত্ৰিয় বৰ্ণ বায়ুযোগ দেবাৰীগণ বান্দৰৰ অস্থি অষ্টোত্তৰী মংগল আৰু বিংশোত্তৰী কেটুৰ দশা ৰাতি বাৰ বাজি বিছ মিনিট ওঠৰ ছেকেণ্ড যোৱাত নৰগণ বিংশোত্তৰী শুক্ৰৰ দশা হ'ব আৰু আজি আদ্যৰীটো হ'লে সাতদিনীয়া কান্তাযুগ মৰণত দোষ একপাত ৰাতিপুৱা পাঁচ বাজি বাইছ মিনিট বাৰ ছেকেণ্ড যোৱাত দোষ নাথাকে যাত্ৰা আজি নাই নক্ষত্ৰত দি দোষ আছে ৰাতি বাৰ বাজি বিছ মিনিট ওঠৰ ছেকেণ্ড যোৱাত যাত্ৰা নাই নক্ষত্ৰ দি দোষ আছে আৰু যিহেতু আজি সোমবাৰ কোনো যাত্ৰাত যদি আপোনালোকৰ যাব লগা হয় তেনেহ'লে মুখখন এবাৰ দাপোনত চাওক আৰু যাত্ৰা মংগলৰে মন্ত্ৰটো এবাৰ জপ কৰি সৌ ভৰিখন দি আগবাঢ়ি ওলাই যাওক আপোনালোকৰ যাত্ৰা শুভ হ'ব আৰু আজি শুভ কৰ্ম নাই খাদ্যত আজি মাটিমাহ তেল মাছ মাংস দি সম্ভোগ নিষেধ আৰু ৰাতিপুৱা পাঁচ বাজি বাইছ মিনিট বাৰ ছেকেণ্ড যোৱাত তেল মাছ মাংস দি খোৱাটো নিষেধ যোগিনি আজি পশ্চিমত আৰু ৰাতিপুৱা পাঁচ বাজি বাইছ মিনিট বাৰ ছেকেণ্ড যোৱাত বায়ুকোণত তাৰপাছতেই ঈশান কোণত আজিৰ কালবেলাৰ সময় হ'ল ছয় বাজি তেত্ৰিছ মিনিট তিনি ছেকেণ্ডৰ পৰা আঠ বাজি এঘাৰ মিনিট ঊনপঞ্চাছ ছেকেণ্ড পৰ্যন্ত আৰু কাল ৰাতি নিশা দহ বাজি আঠ মিনিট সাত ছেকেণ্ডৰ পৰা বাৰ বাজি ঊনত্ৰিছ মিনিট একৈছ ছেকেণ্ডলৈকে গতিকে বৰ্জন কৰক সকলো মাংগলিক কাৰ্য শুভ যাত্ৰা আদিৰ ক্ষেত্ৰতেই কালবেলা আৰু কালৰাত্ৰিৰ সময়খিনি আজিৰ মহেন্দ্ৰ যুগ হ'ল দিনৰ তিনি বাজি ছাব্বিছ মিনিটৰ পৰা পাঁচ বাজি এঘাৰ মিনিটলৈকে আৰু অমৃত যুগ হ'ল ৰাতিপুৱা ছয় বাজি ঊনপঞ্চাছ মিনিটৰ পৰা দহ বাজি দহ মিনিটলৈকে আৰু বাৰ বাজি আঠচল্লিছ মিনিটৰ পৰা ৰাতি ছয় বাজি সাতচল্লিছ মিনিটলৈকে আৰু ছয় বাজি সাতচল্লিছ মিনিটৰ পৰা আঠ বাজি সাতাৱন্ন মিনিটলৈকে এঘাৰ বাজি সাত মিনিটৰ পৰা দুই বাজি এক মিনিটলৈকে এই অমৃত যুগ আছে গতিকে মহেন্দ্ৰ যুগ আৰু অমৃত যুগত যিকোনো মাংগলিক কাৰ্য শুভ যাত্ৰা আদিৰ ক্ষেত্ৰত অতি উত্তম সময় আৰু আজি অমাৱস্যাৰ একদিষ্ট সন্দীপন অমাৱস্যাৰ নিচি নিশিপালন বোকাঘাট চেঁচা সত্ৰৰ চিকুণাতাৰ তিৰুভাৱ তিথি বড়ো সাহিত্যিক লংকেশ্বৰ ব্ৰহ্ম আৰু মাটিৰ মানুহৰ কবি নলনধৰ ভট্টাচাৰ্যৰ আজি স্মৃতি দিৱসো আছে আৰু এতিয়া চাহক চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজি ৰাশি ফল মেঘ ৰোগত কষ্ট বিষ সন্মান হানি মিথুন মনোবেদনা কৰ্কট গীত বাদ্যানুৰগী সিংহ কাৰ্যসিদ্ধি কন্যা চক্ষুপ্ৰিয়া তোলা কৰ্মব্যস্ততা বৃচিক সম্পদ লাভ ধনু আকাংক্ষা মকৰ ৰক্তপাত কুম্ভ আঘাতপ্ৰাপ্তি মীন পুত্ৰৰ পীড়া গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল আজি দিনটোৰ দিনপঞ্জী ধন্যবাদ